আজি আপোনাক লগ কৰাৰ কথা আছিল, কথা আছিল একেলগে বহি একোকাপ কফি খোৱাৰ। বৰষুণত তিতাৰো নাছিল জানো পৰিকল্পনা আমাৰ। আপুনি আহিব বুলি আজি ৰাতিটো পুৱাৰে পৰা নিজক সাজু কৰি ৰাখিছোঁ। মিৰৰৰ সন্মুখত বহি কিমানবাৰ যে আওৰাইছো, কিদৰে সম্ভাষণ জনাম আপোনাক। এতিয়া আকৌ এবাৰ মনত কৰি দিছোঁ আপোনাক, আপুনি কথা দিছিল আজি মোক সময় দিব অকণমান। আপুনি আহিব বুলিয়েই আজি মই চিগাৰেট চোৱা নাই, ধোঁৱা উলিয়াই আমন্ত্ৰণ কৰা নাই, বুকুত বিষ তোলা বিষাদক। আপোনাক লগ পাম বুলিয়েই কালি গোটেই ৰাতিটো মই খোৱা নাই। আপুনি আহিব নহয় আজি? আপুনি আহিব, মই জানো আপুনি নিশ্চয় আহিব। মাত্ৰ এটা অনুৰোধ, অনুগ্ৰহ কৰি আপুনি হালধীয়া সাজযোৰত নাহিব। হালধীয়াত আপোনাক হাইলাখ পখিলাহঁতিৰ দৰে লাগে। আপুনি হালধীয়া পিন্ধিলে গোটেই চহৰে আপোনাক চাওঁ, মোৰ সহ্য নহ'ব। সন্ধিয়াৰ লগে লগেই আপুনি আহিব, আপোনাৰ পিছে পিছে নিশ্চয়কৈ এজাক বৰষুণো আহিব।